নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ চাকৰি অসম পুলিচৰ 634টা পদৰ এপ্লিকেশ্যন ফৰ্মৰ লাষ্ট ডেট ৰিমাইণ্ডাৰ হিচাপে এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। তো বন্ধুসকল, কিছুদিন আগতে অসম পুলিচৰ ফালৰ পৰা এই নটিছখন প্ৰকাশ কৰি দিছিল। তো ইয়াতে আপোনালোকে দেখা পাইছে 306টা সাব ইন্সপেক্টৰ ইউবি পদ আৰু 320টা সাব ইন্সপেক্টৰ এবি আসাম কামাণ্ডো বেটেলিয়নৰ পদ আৰু লগতে আপোনালোকৰ 10টা এছিষ্টেণ্ট ডেপুটি কণ্ট্ৰলাৰৰ পদ। তো এই পদখিনিৰ আপোনালোকৰ যিটো কম্বাইন ৰিটেন টেষ্ট, তো সেইটো আপোনালোকৰ 24 এপ্ৰিল 2022 অনুষ্ঠিত হ'ব। সেইটো ইতিমধ্যে গমেই পাইছে। তো 10টা বজাৰ পৰা 12টা বজালৈকে আপোনালোকৰ সেই কম্বাইন ৰিটেন টেষ্টটো অনুষ্ঠিত হ'ব। তো এতিয়া মেইন কথাটো হ'ল কি, ইয়াৰে যিহেতু কম্বাইন ৰিটেন টেষ্টটো 24 এপ্ৰিল 2022 অনুষ্ঠিত হ'ব। তো তেনে ক্ষেত্ৰত আপোনালোকে কিছুমান পাৰ্টিকুলাৰ ডিটেইলছ ছাবমিট কৰিব লাগিব। তো ইয়াতে আপোনালোকে বহুতে হয়তো সেই পাৰ্টিকুলাৰ ডিটেইলছ বা এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিছে। তো 17 মাৰ্চ 2022 পৰা আপোনালোকৰ সেই লিংকটো এক্টিভ কৰি দিয়া হৈছে আৰু 30 মাৰ্চ 2022 আপোনালোকৰ সেই লিংকটো এক্টিভ থাকিব। তো কেনেকৈ আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব, তো তাৰ ওপৰত মই ইতিমধ্যে ভিডিঅ' বনাইছোঁ। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আপোনালোকৰ লিংকটো হয়তো পাই যাব। আৰু এতিয়া মেইন কথাটো আপোনালোকক জনাওঁ যে যদিহে আপোনালোকে এই পাৰ্টিকুলাৰ ডিটেইলছ বা এপ্লিকেশ্যন ফৰ্মখন যদিহে আপোনালোকে ফিল আপ নকৰে, তেনেহ'লে আপোনালোকে এডমিট কাৰ্ডসমূহ নাপাব পাৰে আৰু তেনে ক্ষেত্ৰত আপোনালোকে পৰীক্ষা হয়তো দিব নোৱাৰিব পাৰে। তো আপোনালোকক জনাওঁ যে আপোনালোকৰ হাতত মাত্ৰ এদিন সময় আছে, 30 মাৰ্চ 2022 আপোনালোকৰ সময়সীমা। তো এই সময়খিনিৰ ভিতৰতে আপোনালোকে সেই এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰক। তো বন্ধুসকল, এইখিনি আছিল ভিডিঅ'টো আপোনালোকক দিবৰ বাবে। তো আজিলৈ ইমানে, ধন্যবাদ।